জয় শ্ৰী কৃষ্ণ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি আপোনালোকৰ লগত চাৰিটা এনেকুৱা সংকেতৰ কথা আলোচনা কৰিবলৈ লৈছোঁ। যদি আপুনি প্ৰত্যেক পুৱা এই চাৰিটা সংকেত পায়, তেন্তে আপুনি নিশ্চিত থাকক যে ভগৱান আপোনাৰ ঘৰত বাস কৰিছে। সেই চাৰিটা সংকেতনো কি কি, আজি আপোনালোকৰ লগত এই বিষয়ে আলোচনা কৰিম। আপুনি কেৱল কথাখিনি বুজি পাবৰ বাবে ভিডিঅ'টোৰ শেষলৈকে চাব বুলি আশা কৰিলোঁ, কাৰণ একেবাৰে শেষৰ সংকেতটোৰ বিষয়ে আমি সকলোৱে জানো, কিন্তু ভগৱানে আমাৰ জীৱনলৈ ভাল দিন ভাল সময় প্ৰদান কৰাৰ পিছতো আমি সেই সংকেতটো বুজি নোপোৱাৰ বাবে জীৱনত সেইবোৰৰ পৰা ফল লাভ কৰিবলৈ সমৰ্থ নহওঁ, আৰু ভগৱানে আমাৰ জীৱনত ভাল ফল প্ৰদান নকৰে বুলি আমি ভগৱানকেই দোষাৰোপ কৰিবলৈ ধৰোঁ। ভিডিঅ'টোৰ কথাসমূহ আলোচনা কৰাৰ আগতে আপোনালোক সকলোকে GN-A-to-Z-লৈ স্বাগতম জনাইছোঁ। যদি আপুনি চেনেলটোত নতুনকৈ আহিছে আৰু অনাগত ভৱিষ্যতত যদি এনেকুৱা আধ্যাত্মিক ভিডিঅ'সমূহ পাই থাকিব বিচাৰে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ল'বলৈ নাপাহৰিব। যেতিয়া আপুনি ঘৰত পূজা অৰ্চনা বা প্ৰাৰ্থনা কৰে, তেতিয়া ভগৱান আপোনাৰ ঘৰত বাস কৰিবলৈ লয়। সেয়া লাগিলে প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক। যেতিয়া ভগৱান আমাৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈ আমাৰ ঘৰত বাস কৰিবলৈ লয়, তেতিয়া আমি তেওঁৰ উপস্থিতি অনুভৱ কৰিব পাৰোঁ। কিন্তু কেতিয়াবা কেতিয়াবা ভগৱান আমাৰ ঘৰত বাস কৰাৰ পিছতো আমি সেই কথা অনুভৱ কৰিব নোৱাৰাৰ বাবে আৰু আমাৰ কিছুমান কৰ্মৰ বাবে ভগৱান আমাৰ ঘৰৰ পৰা অসন্তুষ্ট হৈ আঁতৰি যাব লগা হয়। তেনে সময়ত কৰা প্ৰধান ডাঙৰ ভুল কামটো হৈছে, মানুহে কেতিয়াবা ভগৱানৰ চৰণত পূজা প্ৰাৰ্থনা কৰে, কিন্তু অলপ দিনৰ পিছত পুনৰ পূজা অৰ্চনা কৰিবলৈ পাহৰি যায়। এনেধৰণৰ অনিয়মিত পূজা প্ৰাৰ্থনাৰ বাবে ভগৱান বিতুষ্ট হৈ আমাৰ ঘৰৰ পৰা আঁতৰি যায়। বহু সময়ত এনেকুৱা হয়, ভগৱান আমাৰ ঘৰত বাস কৰাৰ পিছতো আমি সেই কথা বুজি নোপোৱাৰ বাবে ভগৱানক অপমান কৰি আমাৰ ঘৰৰ পৰা খেদি দিয়াৰ দৰে হয়। কেৱল আমি সংকেতসমূহ বুজি নোপোৱাৰ বাবে সেই কথাসমূহ অনুধাৱন কৰিব নোৱাৰোঁ। আজি সেইবাবে এই চাৰিটা সংকেতৰ কথা আলোচনা কৰিবলৈ লৈছোঁ, যিকেইটা সংকেত পালে আপুনি বুজিব পাৰিব যে ভগৱান আপোনাৰ ঘৰত বাস কৰিছে বুলি। যেতিয়া এখন ঘৰত ভগৱানে বাস কৰিবলৈ লয়, তেতিয়া সেইখন ঘৰলৈ বহুত ধৰণৰ পৰিৱৰ্তন আহিবলৈ লয়। উদাহৰণস্বৰূপে, আপোনাৰ মাহেকত উপাৰ্জন 10,000 টকা, কিন্তু আপুনি সেই 10,000 টকাৰ সঞ্চয় কৰাটো দূৰৰেই কথা, ঘৰ সংসাৰ চলাবলৈ আপুনি অপাৰগ হৈ পৰে। আৰু যেতিয়াৰ পৰা আপুনি সেই 10,000 টকা খৰচ বৰচ কৰিও 2 টকা জমা কৰিব পাৰিব, সেই তেতিয়াই আপুনি বুজিব লাগিব যে ভগৱানে আপোনাক কৃপা কৰিছে। যেতিয়া আপোনাৰ ঘৰত দুজনলৈ প্ৰস্তুত কৰা খাদ্য অকস্মাত আহি উপস্থিত হোৱা অন্য আৰু দুজন অতিথিয়েও গ্ৰহণ কৰিবলৈ সমৰ্থ হয়, তেতিয়া আপুনি বুজিব লাগিব যে ভগৱান আপোনাৰ ঘৰত বাস কৰিবলৈ লৈছে। আহক দেৰি নকৰি আমি সেই চাৰিটা সংকেতনো কি কি তাৰ মাজলৈ আগবাঢ়ি যাওঁ। ভগৱানৰ পৰা লাভ কৰা প্ৰথমটো সংকেত হ'ল, যদি আমাৰ টোপনি প্ৰত্যেক পুৱা ব্ৰহ্ম মুহূৰ্তত ভাগি যায়, লগতে যদি আপুনি ব্ৰহ্ম মুহূৰ্তত সপোনত দেখা পায় যে আপুনি কোনোবা মন্দিৰ বা নামঘৰত গৈ প্ৰাৰ্থনা কৰি আছে, তেন্তে এইসমূহ আমাক ভগৱানে দিয়া সংকেত যে ভগৱান আমাৰ ঘৰত বাস কৰিছে। বন্ধুসকল, আপোনালোকৰ যদি ভিডিঅ'টোৰ কথাখিনি শুনি ভাল লাগে, তেন্তে এটা লাইক কৰি আৰু 10জনে শুনিব পৰাকৈ শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। দ্বিতীয়টো সংকেত হ'ল, যদি ব্ৰহ্ম মুহূৰ্তত অকস্মাত আপুনি মন্ত্ৰ উচ্চাৰণ বা শংখধ্বনি শুনিবলৈ পায়, বা কোনোবাই ভগৱানৰ নাম উচ্চাৰণ বা ভাগৱত গীতা পাঠ কৰি থকা শুনিবলৈ পায়, তেতিয়া আপুনি বুজিব লাগিব যে ভগৱান আপোনাৰ ওপৰত সন্তুষ্ট, অৰ্থাৎ আপোনাৰ ঘৰত ভগৱানে বাস কৰিবলৈ লৈছে। তৃতীয়টো সংকেত হ'ল, ৰাতিপুৱা আপুনি স্নান কৰি অহাৰ পিছত হঠাৎ ধূপ ধূনা জ্বলোৱাৰ দৰে সুগন্ধ যদি পায়, কিন্তু সেই গন্ধ কেৱল যদি আপুনিহে পাবলৈ সমৰ্থ হয়, তেন্তে মান্যতা অনুসৰি ভগৱানৰ উপস্থিতিৰ বাবে ঘৰত ধূপ ধূনা নজ্বলোৱাকৈ এনে গোন্ধ বিৰাজমান হয়।
ইয়াৰ দ্বাৰা আপুনি বুজিব পাৰিব যে ভগৱান আপোনাৰ লগত থাকি আপোনাক সকলো ধৰণেৰে সহায় কৰি আছে। যেতিয়া মানুহৰ ঘৰত ঋণাত্মক শক্তিৰ আগমন হয় তেতিয়া মানুহে হঠাতে দুৰ্গন্ধ পাবলৈ ধৰে, আৰু যেতিয়া ধনাত্মক শক্তিৰ আগমন হয় তেতিয়াহে মানুহে ঘৰত সুগন্ধ পাবলৈ সক্ষম হয়। বন্ধুসকল, আপোনালোকে ভিডিঅ'টোৰ কথাখিনি শুনি কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ, কাৰণ আপোনালোকে কৰা এটা কমেণ্টৰ বাবে আমি নতুন এটা ভিডিঅ' প্ৰস্তুত কৰিবৰ বাবে যথেষ্টখিনি উৎসাহ আৰু সাহস পাওঁ। চতুৰ্থটো ডাঙৰ সংকেত হ'ল আপুনি মন্দিৰ বা নামঘৰলৈ ৰাতিপুৱা পূজা অৰ্চনা প্ৰাৰ্থনা কৰিবলৈ যোৱা সময়ত যদি আপোনাৰ ঘৰৰ দুৱাৰমুখত গাই গৰু বা অন্য জীৱ জন্তু আহি উপস্থিত হয়, আৰু এই কাৰ্য যদি আপোনাৰ লগত সপ্তাহত 2-3 দিন হয়, তেন্তে আপুনি বুজিব লাগিব যে ভগৱানে আপোনাক তেওঁৰ উপস্থিতি উমান জীৱ জন্তুৰ মাজেৰে প্ৰদান কৰাৰ চেষ্টা কৰিছে। আমি বহু সময়ত তেনে পৰিস্থিতিত ঘৰলৈ জীৱ জন্তু কিয় আহিছে বুলি শাৰীৰিক অত্যাচাৰ কৰি খেদি দিওঁ। তাৰ পৰিৱৰ্তে আমি তেনে সময়ত ঘৰলৈ অহা জীৱ জন্তুক আহাৰ প্ৰদান কৰাৰ চেষ্টা কৰিব লাগে। দানক সকলোতকৈ শ্ৰেষ্ঠ ধৰ্ম বুলি মনা হয়, আৰু খাদ্য আৰু পানী যদি আপুনি দান কৰে সেই দান আটাইতকৈ মহান দান বুলি মনা হয়। সেইবাবে আমাৰ ঘৰলৈ যদি ৰাতিপুৱা সময়ত কোনোবা অবুজ জন্তু যেনে গাই গৰু বা কুকুৰ আদি আহে, তেন্তে তেনে জীৱক আমি আহাৰ প্ৰদান কৰিলে শ্ৰেষ্ঠ ফল লাভ কৰিব পাৰি বুলি শাস্ত্ৰত উল্লেখ কৰি থৈ গৈছে। এই কথাৰ লগত সংগতি ৰাখি মহাপুৰুষ শংকৰদেৱেও এষাৰ বহুত ডাঙৰ বাণী কৈ থৈ গৈছে যে কুকুৰ চিগাল গদৰ ভৰো আত্মা ৰাম, জানিও পৰি সবাকো কৰিবা প্ৰণাম। গতিকে আমি জীৱ জন্তু সকলোকে সমানভাৱে প্ৰেম কৰিব লাগে, কাৰণ সকলো জীৱ জন্তুতেই ভগৱান বিৰাজমান। ভগৱানক পূজা অৰ্চনা প্ৰাৰ্থনা কৰাৰ সমানে সমানে আমি এই সংকেতৰ ওপৰত সদায় গুৰুত্ব দিব লাগে, কাৰণ বহু সময়ত আমি এই সংকেতসমূহ বুজি নোপোৱাৰ বাবে ভগৱানক পূজা অৰ্চনা কৰাৰ পিছতো ভাল ফল পাবলৈ সমৰ্থ নহওঁ। যিজনে ভগৱানক শুদ্ধ অন্তৰেৰে প্ৰাৰ্থনা কৰে, ভগৱানে সেইজনক প্ৰতি মুহূৰ্ততেই সহায় কৰে। আমি ভগৱানৰ ওপৰত থকা বিশ্বাস আৰু ভগৱানৰ প্ৰতি থকা প্ৰেম ভাৱক কেতিয়াও কম হ'বলৈ দিব নালাগে। এষাৰ কথা সদায় মনত ৰাখি চলিলেহে আপুনি ভগৱানৰ আশীৰ্বাদেৰে পুষ্ট হ'বলৈ সমৰ্থ হ'ব, আৰু সেইষাৰ বাণী হ'ল বিশ্বাসে মিলয় হৰি। বন্ধুসকল, আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টোৰ জৰিয়তে যথেষ্টখিনি উপকৃত হ'ব পাৰিলে, আৰু আপোনালোকে ভিডিঅ'টোৰ শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। অন্য এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আপোনালোক সকলোকে ভগৱানে ভাল কাম কৰাৰ সুমতি প্ৰদান কৰাৰ প্ৰাৰ্থনা জনাই আজিলৈ ভিডিঅ'টো ইমানতেই সামৰিছোঁ। জয় শ্ৰী কৃষ্ণ।